এই যে দৃশ্যসমূহ দেখিছে, আপুনি ভুলতো নেভাবিব যে এয়া কোনো আহাৰ শাওনমহীয়া বোকাময় পথাৰৰ দৃশ্য বুলি। এই দৃশ্য ওদালগুৰি জিলাৰ কলাইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত দলংঘাটৰ এটা গড়কাপ্তানি পথ। অসমৰ এজন জাতীয় বীৰ শ্বহীদৰ নামত উৎসৰ্গিত দলংঘাটৰ সাপ্তাহিক শনিবৰীয়া বজাৰলৈ যোৱা এটা সদা ব্যস্ততাপূৰ্ণ পথ। বিগত বছৰ বছৰ ধৰি অসম চৰকাৰ কিম্বা BTC প্ৰশাসনৰ গুৰুত্বহীনতাৰ বাবেই এই কদৰ্যময় পথেৰে পথচাৰীয়ে যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। এইটো ৰাস্তাৰে জাতীয় শ্বহীদ প্ৰবীণ মহন্তৰ সাপ্তাহিক বজাৰ, অসমৰ এজন জাতীয় শ্বহীদ প্ৰবীণ মহন্তদেৱৰ এখন সাপ্তাহিক বজাৰ, শনিবাৰে এইখন বজাৰ ইয়াত বহে। আমাৰ প্ৰায় 20-30 গাঁৱৰ ৰাইজে এইখন বজাৰতে বজাৰ শাক পাচলি বেচা কিনা আটাইখিনি কৰে। কিন্তু এই ৰাস্তাটো আজিলৈকে কোনো এখন চৰকাৰে গুৰুত্ব নিদিলে। আজি তাৰিখলৈকে BTC চৰকাৰে গুৰুত্ব দিয়া নাই, না BTC চৰকাৰে গুৰুত্ব দিছে, না কোনোবা বেলেগ চৰকাৰে গুৰুত্ব দিছে। সকলোকে আঙুলিয়ে দেখুওৱা হৈছে, কিন্তু এই ৰাস্তাটোৰ প্ৰতি কোনোৱে গুৰুত্ব দিয়া নাই। ইয়াত মানুহে অতি কষ্টৰে পাৰ হ'বলগীয়া হয়। আমি সকলোকে দাবী জনাই আহিছোঁ, কিন্তু আজি তাৰিখলৈকে এই ৰাস্তাটোৰ কাম কোনো সমাধান কৰিবলৈ চেষ্টা কৰা নাই। ইফালে এই পথটো বিভাগীয় কৰ্তৃপক্ষই কোনো গুৰুত্ব নিদিয়ে গড়কাপ্তানি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ক্ষুৰধাৰ সমালোচনা কৰে স্থানীয় সচেতন লোকে। গড়কাপ্তানি মন্ত্ৰী সন্মানীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ইলেকশ্যনৰ সময়ত বিভিন্ন ঠাই নৃত্য কৰি ফুৰিছে, কিন্তু জাতীয় শ্বহীদ প্ৰবীণ মহন্তদেৱৰ নামেৰে উচৰ্গিত এই বজাৰখনৰ এই ৰাস্তাটোৰ যে অৱস্থা আজিলৈকে এই পৰিণতি হৈ থাকিল, তেখেতসকলৰ চকুত নপৰিল। উল্লেখযোগ্য যে দলংঘাটৰ সাপ্তাহিক বজাৰখনৰ জৰিয়তে বৃহৎ অঞ্চলটোৰ প্ৰায় 3-4 হাজাৰ ৰাইজ উপকৃত হয়। সেয়েহে বৰ্তমান পৰিৱৰ্তনকামী চৰকাৰক অতি শীঘ্ৰে পথটো পকীকৰণ কৰিবলৈ অনুৰোধ জনায় স্থানীয় লোকে। একেবাৰে হাৰাশাস্তি খাই এই বাটটোৰ কাৰণে আমি আচলতে আচৰিত হওঁ যে ইমানবিলাক উন্নয়নৰ ক্ষেত্ৰত কথা কৰি থকা সত্ত্বেও কিন্তু এইবিলাক ৰাস্তা পদূলি উন্নয়ন নহ'ল। এইটো কিন্তু আমাৰ কাৰণে বৰ দুৰ্ভাগ্যজনক কথা। সেইফালৰ পৰা আমি ৰাইজে ক'ব বিচাৰিছোঁ যাতে আচলতে এই পথছোৱা বজাৰৰ পৰা অহা যোৱা শনিবাৰৰ দিনা সকলো ক্ষেত্ৰত যাতে প্ৰথম সৰ্বাংগসুন্দৰ হয়, পকী হয়, তাৰ কাৰণে কিন্তু আমি আপোনাক অনুৰোধ কৰিছোঁ, ৰাজ্য অনুৰোধ, চৰকাৰকো অনুৰোধ কৰিছোঁ আমি। উল্লেখনীয় বিষয় যে অঞ্চলটোৰ প্ৰায় 30-40 গাঁৱৰ ৰাইজে জীৱন নিৰ্বাহৰ পথ হিচাপে বাছি লোৱা দলংঘাটৰ সাপ্তাহিক বজাৰলৈ যোৱা এই পথটোৰ ক্ষেত্ৰত BTC উন্নয়নৰ ঢাক ঢোল বজাই থকা হাগ্ৰামা মহিলাৰী আৰু স্থানীয় বিধায়ক মহেশ্বৰ বৰুৱাই কেনেদৰে গুৰুত্ব প্ৰদান কৰে তাৰ প্ৰতি দৃষ্টি ৰাখিছে অঞ্চলটোৰ ৰাইজে। ওদালগুৰিৰ পৰা কৌস্তুম্বনী শৰ্মাৰ ৰিপৰ্ট, BLIVE News।